Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি এটা শিশুৰ ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত দেখি আছে Colimex সাসপেনশন আৰু মই স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাইছো। এই Colimex সাসপেনশন কি অসুবিধা হলে শিশুক খুৱাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট হ'ব নেকি, এই Colimex-ৰ কোম্পানী ভালনে বেয়া, প্ৰাইচ কিমান, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই সদায় সৎ আৰু ৰিয়েল কথাখিনি লৈ আহোঁ আৰু ভাল কোম্পানীৰ ৰিভিউ দিওঁ। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এচেঞ্চিয়েল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, এই Colimex সাসপেনশন এটা বটলত 30 ml থাকে আৰু 30 ml ঔষধৰ দাম 42 টকা আৰু বহুত ভাল কোম্পানী, ওয়ালেছ কোম্পানীয়ে বনাইছে, বহুত পুৰণি কোম্পানী আৰু এই কোম্পানীৰ সকলো ঔষধ বহুত ভাল ৰিজাল্ট আৰু এফিকেচি ভাল। আৰু Colimex সাসপেনশন সকলো ফাৰ্মাচীত এভেইলেবল পোৱা যায়। এই Colimex সাসপেনশনত দুটা কম্পোজিশন দিয়া হৈছে। কি অসুবিধা হলে খুৱাব পাৰিব, তাৰ আগতে এটা ৰিকুৱেষ্ট কৰিছো, যদি মোৰ চেনেল সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে ঔষধৰ বিষয়ে আৰু স্বাস্থ্য সম্পৰ্কে মোৰ চেনেলৰ যোগেদি আপোনালোকে বুজি পাব। আৰু যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। আৰু বহুতে এই Colimex সাসপেনশন শিশুবিলাকক খুৱাইছে, যিসকলে খুৱাইছে তাৰ ৰিজাল্ট কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাব। এই Colimex সাসপেনশনত দুটা কম্পোজিশন দিয়া হৈছে, ডাইসাইক্লামিন হাইড্ৰক্লৰাইড আৰু সাইমেথিকন। আপোনালোকক মই জুম কৰি দেখুৱাইছো। আৰু এই ডাইসাইক্লামিন হাইড্ৰক্লৰাইড এণ্টিস্পেজমটিক হিচাপে শিশুবিলাকক দিয়া হয় আৰু সাইমেথিকন এণ্টি ফ্লাটুলেন্স হিচাপে দিয়া হয়, অৰ্থাৎ এটা কেঁচুৱা বা শিশুৰ। কিন্তু এই Colimex ড্ৰপো আছে, কেঁচুৱাবিলাকক দিয়া হয়। মই আজি শিশুবিলাকৰ কথা কৈছো, সেই সাসপেনশনৰ ৰিভিউ দি আছো। এই Colimex সাসপেনশন যিসকল শিশুৰ কিবা খাদ্যবস্তু খোৱাৰ পিছত বা পায়খানা দুদিন এদিন হোৱা নাই বা পায়খানা ক্লিয়াৰ নহয় আৰু পেটটো ফুলি গৈ আছে, গেছ হৈ গৈছে আৰু এনেকুৱা লাগে পেটটো ডাঠ হৈ গৈছে, হাতেৰে এনেকৈ মাৰিলে পেটৰ ভিতৰত চাউণ্ড কৰে, এনেকুৱা লাগে পেটত কিবা গেছ লাগে আৰু হাতেৰে টিপি দিলে শিশুটোৱে কান্দি থাকে আৰু কথা ক'ব জানিলে ক'ব যে পেটত বিষ কৰিছে। তেনেকুৱা কণ্ডিশ্যনত এই Colimex সাসপেনশন শিশুবিলাকক এজন চিকিৎসকে দিয়ে আৰু এই ঔষধটো শিশুবিলাকক খোৱালে বিশেষ কোনো ছাইড ইফেক্ট নহয়, বিশেষ কোনো ক্ষতি নহয়। নিশ্চয় বুজি পাইছে। এই Colimex সাসপেনশন খোৱাৰ নিয়মটো কেনেকুৱা। 6 মাহৰ পৰা 1 বছৰৰ ভিতৰত হ'লে Colimex সাসপেনশন 2 ml পৰা 2.5 ml লৈকে দুবাৰ বা তিনিবাৰ দিয়া হয়। আৰু 1 বছৰৰ ওপৰত যদি হয় 3 ml পৰা 5 ml লৈকে দুবাৰ দিয়া হয় বা তিনিবাৰ দিয়া হয়। বন্ধু বান্ধৱীসকল, এই Colimex সাসপেনশন খোৱাৰ পিছত কি সাইড ইফেক্ট দেখা দিব পাৰে। Colimex খোৱাৰ পিছত এটা শিশুৰ টোপনি বেছি হ'ব পাৰে বা কেতিয়াবা মুখবিলাক শুকাই যাব পাৰে, ভাগৰ লাগিব পাৰে বা দুৰ্বল হৈ যাব পাৰে বা কেতিয়াবা শৰীৰৰ এলাৰ্জি হ'ব পাৰে, খজুৱতি হ'ব পাৰে, ৰঙা এনেকৈ ৰাছ, স্কিন ৰাছ যিটো বুলি কোৱা হয়, এনেকুৱা হৈ যাব পাৰে। যদি এনেকুৱা হয় তেনেহ'লে এই ঔষধটো খোৱা বন্ধ কৰি দিব আৰু এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। আৰু যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। কাৰণ শিশুবিলাকৰ ঔষধবিলাক ওজন অনুপাতে, বয়স অনুপাতে দিয়া হয়। আৰু ইয়াত স্পষ্টকৈ ৰঙা কালাৰত লিখি দিছে, বিনা চিকিৎসকৰ পৰামৰ্শ এই ঔষধটো শিশুবিলাকক খুৱাব নোৱাৰিব। নিশ্চয় আপোনালোকে Colimex সাসপেনশনৰ বিষয়ে বুজি পাইছে। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগে তেনেহ'লে লাইক কৰিব। আপোনালোকৰ লাইকে মোক উৎসাহিত কৰে আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। আৰু যদি নতুন হয় তেনেহ'লে সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক।
ধন্যবাদ।